আমি অসমৰ বৰাক ব্ৰহ্মপুত্ৰ পাহাৰ ভৈয়ামত বসবাস কৰা বৃহত্তৰ অসমীয়া জাতিটোৱে কোনোদিনেই আমি সন্ত্ৰাসবাদক প্ৰশ্ৰয় দিয়া নাই। ইয়াৰ বিৰুদ্ধে আমি সদায় ঐক্যবদ্ধ প্ৰচেষ্টাৰে যুঁজ দি আহিছোঁ। আমাক সকলোকে শান্তি আৰু সমন্বয় লাগে আৰু আমি বিশ্বাস কৰোঁ শান্তি সমন্বয়, কাৰণ শান্তি আৰু সমন্বয় যোগেদিহে এখন সমাজ প্ৰগতিৰ দিশত আগুৱাই যাব পাৰে, এখন সমাজে নিজৰ দক্ষতা যোগ্যতা বলিষ্ঠতাৰে প্ৰতিপন্ন কৰিব পাৰে। সংঘাতে সমাজ দুৰ্বল কৰে, সমন্বয়ে সমাজ শক্তিশালী কৰে। গতিকে সেইবাবে এই কথা আমি সকলোৱে মূল্যাংকন কৰি আগন্ত দিনত সন্ত্ৰাসবাদৰ বিৰুদ্ধে সকলো সময়তে সজাগ আৰু সচেতনতা আমি প্ৰদৰ্শন কৰি অসমখনত এটা শান্তিৰ পৰিৱেশ নিৰ্মাণ কৰিবলৈ অসমৰ আগন্ত দিনত উদ্যোগীকৰণৰ ক্ষেত্ৰত যিদৰে আগবাঢ়ি যাব লগা হয় ইয়াত কেনেধৰণৰ শান্তিৰ পৰিৱেশ থাকিব লাগিব। আজি মই এই কথা ঘোষণা কৰি অত্যন্ত আনন্দিত যে আজি সমগ্ৰ অসমৰ ৰাইজে সকলোৱে মিলি আজি শান্তিৰ বাতাৱৰণ ইয়াত গঢ় দিবলৈ সক্ষম হৈছোঁ, যাৰ বাবে বিভিন্ন ঠাইৰ পৰা বিনিয়োগকাৰীসকলে আজি অসমলৈ সকলো মিলিছে বিনিয়োগ কৰিবৰ বাবে। সমগ্ৰ অসমতে আজি সেই বাতাৱৰণ গঢ় দিয়াৰ ক্ষেত্ৰত অসমৰ ৰাইজে কৃতজ্ঞতা পাওঁ। মই পুনৰবাৰ নিহত প্ৰতিগৰাকী ব্যক্তিলৈ গভীৰ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছোঁ, ঈশ্বৰৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ যে তেখেতসকলৰ আত্মাই যেন চিৰশান্তি লাভ কৰে আৰু তেখেতসকলৰ পৰিয়ালবৰ্গলৈ মই সমন্বয় জ্ঞাপন কৰিছোঁ। চৰকাৰৰ তৰফৰ পৰা প্ৰতিটো ক্ষতিগ্ৰস্ত পৰিয়াললৈ আমাৰ তৰফৰ পৰা যিখিনি কৰণীয় আছে সেইখিনি কাম আমি নিষ্ঠাৰে কৰি যাওঁ। চৰকাৰৰ তৰফৰ পৰা যিখিনি সা সুবিধা এই পৰিয়ালবিলাক সংস্থাপনৰ বাবে প্ৰয়োজন সেইবিলাক কথা আমি নিশ্চিতভাৱে উচিত পদক্ষেপ লওঁ, কাৰণ তেখেতসকলক কেতিয়াও আমি অনিশ্চয়তাৰ মাজত আমি ৰাখিব নিবিচাৰোঁ। তেখেতসকলে সদায় যাতে আগন্ত দিনত নিশ্চিতাৰ্থী জীৱন যাপন কৰিবলৈ সক্ষম হয়, তেখেতসকলে যাতে সকলো দিশৰ পৰা নিৰাপত্তা পাবলৈ সক্ষম হয় ইয়াৰ প্ৰতি চৰকাৰখনে দীৰ্ঘকালীন পদক্ষেপ লওঁ। এইখিনি কথাকে কৈ মই পুনৰবাৰ আপোনালোক সকলোৰে প্ৰতি শ্ৰদ্ধা আৰু কৃতজ্ঞতা জনাই মোৰ এটা কাম কৰিছোঁ। নমস্কাৰ।